বিস্তাৰ
বিস্তাৰ পুত্ৰ অপুত্ৰ তহঁতৰ বিলাকে নিজৰ সভ্যতা বিস্তাৰ কৰিব পাৰিবি তেতিয়া তহঁতৰ বিলাকে পাছৰ কল্পত সৌ দেৱতাতকৈও দেৱতাতকৈও শ্ৰেষ্ঠ আসন ল'ব পাৰিবি হে মাতৃ পুত্ৰ মোৰ পৰিচয় কি হ'ব কি নামেৰে জনজাতি মই ধৰাৰ বক্ষত পুত্ৰ মই তোক মোৰ ডিঙিৰ হাড়ৰ পৰা কৰিলো স্বজন ডিঙিৰ হাড়ৰ পৰা পুত্ৰ তোৰ মুখমণ্ডল মোৰ মুখমণ্ডল দেখিবলৈ ঘোঁৰাৰ দৰে সেইবাবে তোৰ নাম হ'ব মোৰ নাম মাতৃ সেইবাবে তোৰ নাম হ'ব পুত্ৰ সেইবাবে তোৰ নাম হ'ব হয়দৈত্য পুত্ৰ হয়দৈত্য নামেৰে তই এই পৃথিৱীত জনাজাত হবি দৈত্য ধুমুহাৰ দৰে নিষ্কৰ্তব্যতি সংগ্ৰহ হে মাতৃ পুত্ৰ মোক অমৰত্ব প্ৰদান কৰি কৃতাৰ্থ কৰক পুত্ৰ মোৰ অমৰত্ব বৰ দিয়াৰ ক্ষমতা নাই মাতৃ তথাপিতো তোক মই যিবোৰ কৰিলো প্ৰদান সেইবোৰ একেবাৰে অমৰত্ব বৰৰ নিচিনা স্বৰ্গ মধ্য পাতালৰ কোনো বীৰে তোৰ হত্যা কৰিব নোৱাৰে মাতৃ পুত্ৰ কিন্তু মোৰ আৰু এটা বয়ৰ প্ৰয়োজন আছে প্ৰকাশ কৰ পুত্ৰ দৈত্যৰ বংশৰ বৃদ্ধিৰ বাবে মোক এজনী সুন্দৰী বিবাহযোগ্য কন্যা অৰ্পণ কৰক পুত্ৰ তই ঠিকেই ভাবিছ এই পৃথিৱীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান জ্ঞানী মানি ৰূপৱতী নাৰী অন্য কোনোৱেই নাই পুত্ৰ সৰস্বতী পুত্ৰ এই পৃথিৱীৰ ভিতৰত ব্ৰহ্মাৰ কন্যা সৰস্বতী সমান জ্ঞানী মানি ৰূপৱতী নাৰী অন্য কোনোৱেই নাই পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ পুত্ৰ তই চলে বলে কিম্বা কৌশলে সৰস্বতীক বিবাহ কৰগৈ বিশ্ব ব্ৰহ্মাণ্ডৰ তাকৰ সৃষ্টিকৰ্তা লক্ষ্মীৰ নন্দনময় নাম মোৰ হয়দৈত্য বিশ্ব ব্ৰহ্মাণ্ড আজি কৰিব লাগিব মোৰেই নিৰ্দেশত স্বৰ্গৰ দেৱতা মৰ্ত্যৰ মানৱ পাতালৰ পাখুকি মোৰেই ভয়ত আজি হ'ব কম্প মান
ব্ৰহ্মাৰ কন্যা সৰস্বতী, সৌন্দৰ্যৰ ৰাণী কৰিব লাগিব মোৰে অৰ্ধাংগিনী। দেখিব জগতে, বুজিব বিশ্বই, দানৱৰ সত্তা কৰ্তা এই হয়দত্তৰ শকতি বীৰত্ব পৰাক্ৰম কিমান।